এবাৰ অনলাইন প্ৰেমৰ বাবে চৰ্চিত হৈ পৰিছে চীনৰ এগৰাকী যুৱতী আৰু পাকিস্তানৰ এজন যুৱক এবাৰ চীনৰ এগৰাকী যুৱতী পালেগৈ পাকিস্তান জানিব পৰামতে চীনৰ এগৰাকী যুৱতী গাওফেং আৰু পাকিস্তানৰ এজন যুৱক 18 বছৰীয়া জাভেদৰ মাজত প্ৰেম আৰু স্নেপশ্বটৰ জৰিয়তে লগ পাইছিলে গাওফেং আৰু জাভেদে আৰু তাৰ পিছতে এতিয়া চীনৰ এগৰাকী যুৱতী পালেগৈ পাকিস্তান জাভেদৰ ঘৰ হৈছে আফগানিস্তানৰ সীমান্তৰ এখন গাঁৱত আৰু প্ৰথমে নিৰাপত্তাজনিত কাৰণতে জাভেদে মুম্বাইৰ ঘৰত ৰাখিছিল চীনৰ যুৱতীগৰাকীক আৰু তাৰ পিছত তেওঁলোকে বিবাহ সম্পন্ন কৰে আৰু ধৰ্মান্তৰকৰণ কৰে আৰু তাৰ পিছত নতুন নাম দিয়ে কিছৱা 20 জুলাইত ইছলামাবাদত উপস্থিত হোৱা যুৱতীগৰাকীয়ে অতি শীঘ্ৰে চীনলৈ উভতি যাব বুলি জানিবলৈ দিয়ে জাভেদৰ এজন ভাতৃ प्राइम फेसी तो ये लगता है जो प्रेम प्रसंग का है बट इसमें कुछ इससे ऊपर कमेंट करना मुश्किल होगा हम जब इन्वेस्टिगेट पूरे फैक्ट्स को ले आते हैं तब अप्रोप्रिएट होगा जो इसमें क्या मामला है जी हम सीमा हाइडर अंजुर दरे सीमांत पार हर प्रेम कहने चर्चा लाभ करते चीनर एगी युवती और पाकिस्तान एक युवक प्रेमे संबद शुरोन दखल करम